অরুণাচলৰ পৰা মাতি আনি ডিমাপুৰত অপহৰণ যুৱকক ভৰি বান্ধি নিৰ্মম প্ৰহাৰৰ ভিডিঅ' প্ৰেৰণ যুৱকৰ পৰিয়াললৈ। ভিডিঅ' প্ৰেৰণেৰে 5 লাখ টকাৰ মুক্তিপণ দাবী বন্ধুৰ। অধিক ধন আৰু ৰচদৰ লোভ দি অৰুণাচলৰ পৰা ডিমাপুৰলৈ মাতি আনিছিল শৰীফুল আলম নামৰ এজন যুৱকক। ডিমাপুৰত শৰীফুল আহি পোৱাৰ পিছতে পূৰ্ব পৰিকল্পিতভাৱে অপহৰণ কৰে উছমান আলী নামৰ এজন লোকে। অপহৃত শৰীফুল আলমৰ ঘৰ মোৰাঝাৰ বৰবালী গাঁৱত। উছমান আলীৰ সৈতে এখন এল্ট' বাহনত আহিছিল 4 জন নগা যুৱক। ডিমাপুৰৰ ৰেল বজাৰৰ পৰা অপহৰণ কৰিছিল শৰীফুলক। গাড়ী এখন আহিলে, এল্ট' গাড়ী লৈ, আৰু 4 জন মানুহ আহিছে নাগা ল'ৰা। সিহঁতে আহি ডাইৰেক্ট মোক ধৰি গাড়ীত উঠাই ল'লে। গাড়ীখনৰ কিবা নাম্বাৰ তোমাৰ? নাই, নাম্বাৰ এইবিলাকতো মুখস্থ নাই। সেই হঠাৎ আহিলে, আহি মোক ধৰি উঠাই লৈছে, সেইটোতো আৰু জানিবলগীয়া কথা। পিছতে উঠাই লৈ গৈ কৈছে, এনেকৈ এনেকৈ পইচা ঘৰত ফোন কৰ আৰু পইচা অনাবি দিয়া। মই কৈছোঁ এইটো কিয়? কৈছোঁ মই আমি খান হয় এতিয়া ভিতৰ পাতি আছোঁ, মই তোক ধৰিছোঁ, পইচা লাগে। কৈছোঁ নহয় মোৰতো এনেকৈ উপায় নাই, মই ক'ৰ পৰা দিম, মোৰ দুখীয়া মানুহ হয়। তো মানা নাই, মানে মাৰ দৌৰ কৰিলে মোক, বিয়াকৈ মাৰিছে জংঘল এখনত লৈ গৈ, বিয়াকৈ মাৰিছে, চকুটো ভাৱ বন্ধ কৰি আৰু হাত ভৰিয়ে দুখন বান্ধি দিলে। এটা ঘৰত হাত ভৰি বান্ধি শৰীফুল আলমক বেতেৰে গুৰুৰা গুৰুলকৈ প্ৰহাৰ কৰিছিল অপহৰণকাৰীয়ে। প্ৰহাৰৰ ভিডিঅ' কৰি শৰীফুলৰ পৰিয়ালক বিচাৰিছিল মুক্তিপণ। ফোনযোগে বাৰম্বাৰ শৰীফুলৰ পৰিয়ালক বিচাৰিছিল ধন। দাবী কৰা ধন নিদিলে শৰীফুলক প্ৰাণে মৰাৰ ভাবুকি দিছিল অপহৰণকাৰীয়ে। টকা না দিলে আৰু মাৰি পেলাই দিম, এনেকৈ মানে সিহঁতে টাইম দিছে। ফোন কৰি আছে, আমি উপায় নাপাই দেৱস্থানত আহিলোঁ, মুৰাদাৰত গ'লোঁ, আকৌ মুৰাদাৰে দেৱস্থানে মোক ক'লে এছ পি ছাৰক কৈ দিয়া, আমালোকৰ দুৱা কামখিনি আমি আইনৰ কাম আইনে কৰি থাকিম। ঘটনাটোৰ লগত উছমান আলী আছে, উছমান আলীৰ লগত আছে চিৰাই আৰু শ্বাহিদ। পৰৱৰ্তী সময়ত অপহৰণ সন্দৰ্ভত হোজাই থানাত এজাহাৰ দাখিল কৰে পৰিয়ালৰ লোকে। ডিমাপুৰ আৰক্ষীৰ সহযোগত এক অজ্ঞাত স্থানৰ পৰা হোজাই আৰক্ষীয়ে উদ্ধাৰ কৰে অপহৃত শৰীফুলক। ইতিমধ্যে অপহৰণ কাণ্ডত জড়িত 7 যুৱকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।